নমস্কার, আজি আমাৰ গুৱাত তৃতীয় দিন। আজি ইতিমধ্যে আমি ব্ৰেকফাষ্ট কৰি ৰেডি হ'লোঁ। আজি আমি চাউথ গোৱালৈ ফুৰিবলৈ যাম। তাত গৈ কি কি কৰোঁ, কি ক'ত যাম, সকলো আপোনালোকক দেখাই থাকিম। আমাৰ ভিডিঅ'বিলাক আপোনালোকে শেষলৈকে চাব, সৰু সৰু নতুন নতুন ইনফৰ্মেশ্যন আপোনালোকে নিশ্চয় পাব। এতিয়া আমি চাউথ গোৱালৈ গৈ আছোঁ। এই দলং নদীখনেই চাউথ গোৱা আৰু নৰ্থ গোৱাক দুভাগ কৰিছে। এইখন হ'ল মাণ্ডৱী ৰিভাৰ। এইখন এখন গোৱাৰ ফেমাছ নদী। এইটো এটা নদীৰ ঘাট, মানে পৰ্ট হয়। ইয়াৰ পৰাই সন্ধ্যা আমি ইভিনিং ক্ৰুজত যাম। গধূলি আহোঁতে টিকেটৰ ভিৰ হ'ব কাৰণে আমি এতিয়া যাওঁতে টিকেটটো কৰি লৈছোঁ। গধূলি আহি আমি ইয়াত ক্ৰুজত উঠিম। ইতিমধ্যে আমি আহি চাউথ গোৱা পালোহি আৰু এইখন এখন পাৰ্ক, পাৰ্কৰ ভিতৰত সোমালোঁ। পাৰ্কখন বিনামূলীয়া, সেইবাবে বৰ বেছি বিশেষ মেইনটেনেঞ্চ নাই। কেওপিনে হাবি জংঘল আবি ধৰিছে আৰু পাৰ্কখন একদম সম্পূৰ্ণ আপোনাৰ সমুদ্ৰৰ কাষতে লাগি আছে। কিন্তু ইয়াৰ পৰা নামিবলৈ অসুবিধাৰ বাবে আমি পিছতহে সমুদ্ৰলৈ নামিব পাৰিম। এনেই আপোনালোকক আমাৰ এই পাৰ্কখন দেখাইছোঁ। ইয়াতে এতিয়া আমি অলপ সময় ইফাল সিফাল কৰি অলপ সময় ইয়াতে পাৰ্কত থাকি তাৰপিছত আকৌ আমি ইয়াৰ পৰা ওলাই যাম। এইখনে পাৰ্ক, এই বাহিৰৰ এয়া পৰিৱেশ। ইতিমধ্যে আমি আহি পালোহি মিৰামাৰ বীচ। তামাম ৰ'দ দিছে কিন্তু আমি ঘূৰি মেলি ফুৰাৰ বাবে, কিছু অভিজ্ঞতা থকাৰ বাবে আমি লগত এটা ছাতি আনিছিলোঁ। সেইটোৱে আমাক অলপ সকাহ দিছে চিম্পি ছাতিৰ তলত। দেখিছেনে কিমান বুঢ়ী মানুহ এগৰাকীয়ে ফল মূল বিকি আছে, আহি পেলাই আমি তেওঁৰ পৰা কিনিম বুলি আমি জনাই আগবাঢ়িছোঁ। সমুদ্ৰলৈ আহিলে যিমান ৰ'দ হওক, সমুদ্ৰৰ পানীত যদি অকণমান নমা নাযায় তেতিয়াহ'লে মনটো ভাল নালাগে। এইখন হৈছে পাঞ্জিমৰ মাৰ্কেট, বজাৰ। আৰু কোনোবা এখন নতুন জেগালৈ আহিলে তাৰ লোকেল মাৰ্কেটত এবাৰ যদি ভিজিট কৰা নাযায় ভাল নালাগে। সেয়ে ইয়ালৈ আহিছোঁ, চাওঁ কি পাওঁ, আপোনালোককো দেখাম। সৰু সুৰা দুই এপদ বস্তু কিনিম বুলি ভাবিছোঁ। এয়া ভিতৰৰ পৰিৱেশ। ইয়াৰ তলত আপোনাৰ ফল মূল, শাক চব্জি আদিৰ এনেকুৱা বজাৰ আছে আৰু একেলগেই আছে এখন মলৰ নিচিনাকেই, মলৰ নিচিনা। আৰু ওপৰত কাপোৰ কানি, জোতা, চেণ্ডেল, বিভিন্ন সামগ্ৰী আছে। এইটো আমি এতিয়া আহি পালোঁ বজাৰৰ পৰা। এইটো হৈছে লক্ষ্মীনাৰায়ণ মন্দিৰ। ভিতৰত ফটোগ্ৰাফী আৰু ভিডিঅ'গ্ৰাফী এলাও নহয়। এয়া চহৰৰ মাজেদি আগবাঢ়িছে। সন্মুখত এটা খুব সুন্দৰ এটা চাৰ্চ। এতিয়া আহি আমি যিকণ জেগাত উপস্থিত হ'লোহি, এইকণ হৈছে আগৰ পৰ্তুগীজসকলে বাস কৰিবলৈ যিবিলাক ঘৰ দুৱাৰ বনাই লৈছিলে তেওঁলোকৰ এখন কলনি। ইয়াত এতিয়াও এইবোৰ চব পুৰণা পুৰণা ঘৰ আছে আৰু এই ঘৰবিলাক ইতিমধ্যে গোৱা গভৰ্ণমেণ্টে তেওঁলোকৰ অধীনলৈ নিছে আৰু এইবোৰ লীজত দিছে। বিভিন্ন মানুহে বেলেগ বেলেগ ধৰণে ইয়াত কেফে, হোটেল আদি খুলিছে। এইবিলাক তেওঁলোকে নিজে পৰ্তুগীজৰ কলনি বুলি কয় এখন। এতিয়া আহিছোঁ আমি লাঞ্চ কৰিবলৈ। এই ঘৰটো আগতে পৰ্তুগীজৰে ঘৰ আছিলে, এতিয়া এইটো হোটেললৈ কনভাৰ্ট কৰিছে। আৰু ইয়াত এতিয়া আমি দিছোঁ বিখ্যাত পম্পলেট, অৰ্ডাৰ দিলোঁ ভাতৰ কাৰণে। সেয়া চিকেন লৈছোঁ। এয়া ৰাইচ, ফ্ৰাইড ৰাইচ আহিলে আৰু ছালাড। এতিয়া ধুনীয়াকৈ লাঞ্চটো কৰোঁ, তাৰপিছত দেখা যাওক কি কৰোঁ। এখন হোটেলৰ পৰিৱেশ। এয়া আহি পালোহি আমি অ'ল্ড গোৱা চাৰ্চ। ইয়াত দুটা চাৰ্চ আছে, এটা অ'ল্ড গোৱা চাৰ্চ, এটা নিউ গোৱা চাৰ্চ, দুইটা সন্মুখা সন্মুখীৰে আছে। এইটো হৈছে অ'ল্ড গোৱা চাৰ্চ। এয়া এতিয়া এই বগা এইখিনি হৈছে নিউ গোৱা চাৰ্চ। ইয়াৰ পুৰণা আৰ্কিটেক্টবিলাক চাই কিন্তু খুব ভাল লাগিছে। ইমান আগতে কি ধুনীয়াকৈ বনাইছিলে এইবিলাক। ইয়াতে আমি এতিয়া অলপ সময় ৰৈ আমি পুনৰ ঘূৰি যাম। এই আহি পালোঁ আমি ৰাতিপুৱা য'ৰ পৰা টিকেট কৰিছিলোঁ সেই জেগাখন আহি পালোহি ঘাটত। সেইখনে হৈছে ক্ৰুজ। ইয়াতে আমি এতিয়া সন্ধ্যা ফুৰিবলৈ ওলাই যাম। Well, that's it, choosing this cruise. Ladies and gentlemen, this evening, we are going to present to you all cultural entertainment from outside. Hamari taraf se aapke saamne teen cultural dances pesh karenge, namely the Dekni, the Kundi and the Portuguese Cozinha.
লাহেলাহে সূর্য অস্ত যাবলৈ আৰম্ভ কৰিছে সেইখন চক এখন কি সুন্দৰভাৱে এই ধুনীয়া ধুনীয়াকৈ নাওবিলাকত লাইটিং লগাই মিউজিক বজাই খুব ধুনীয়াকৈ ইয়াত ঘূৰোৱা হয় ক্ৰুজত ইয়াতে স্নেক্সো পৰিৱেশন কৰিছে চাহ আছে চিংৰা আছে ইয়াত ইয়াৰ লোকেল নৃত্য আমাক দেখুৱাইছে আমি আপোনালোকক ইয়াৰ বেকগ্ৰাউণ্ডৰ মিউজিকবিলাক দেখুৱাব পৰা নাই কিয়নো কপিৰাইট ক্লেইম আহিব আৰু এতিয়া সকলো উতনুৱা হৈ উঠিছে ইয়াত ধুনীয়া গান লগাই দিছে অপেনৰ এয়াৰ ওপৰত আপাৰ ডেগত ডেন্স হৈছে ইয়াৰ লাহে লাহে সূৰ্য অস্ত যাবলৈ আৰম্ভ কৰিছে এইটো এটা হৈছে ডিস্কো ইয়ালৈ আহিলোঁ ইয়াত আমি নচা মেলা কৰা নাই আৰু ইয়াৰো গান চানবিলাক আপোনালোকক শুনাব পৰা নাই কাৰণ কপিৰাইট ক্লেইম আহি যিহেতুকে যাব সেই ভয়তে আমি মিউজিকটো অফ কৰি দিছোঁ ইয়াৰ পৰা আমি বাহিৰৰ পৰিৱেশ উপভোগ কৰিছোঁ এতিয়া লাইটবোৰ জ্বলি উঠাৰ লগে লগে এটা বেলেগ ধৰণৰ পৰিৱেশ সৃষ্টি হৈছে ইয়াতে যিমান মহিলা আছিলে পুৰুষ আছিলে সকলোৱে তাৰ সংগীতৰ লহৰত নাচি নাচি উপভোগ কৰিছে এনেধৰণে এতিয়া আমাৰ আজিৰ দিনটো আমি সামৰণি কৰিলোঁ আৰু আমাৰ চেনেলটো আপোনালোকে চাই থাকিব ভিডিঅ'বিলাক চাই থাকিব নিশ্চয় আমাৰ পৰা সৰু সৰু হ'লেও কিছুমান টিপছ আপোনালোকে ইয়াৰ পৰা পাব প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক আগবাঢ়ি যোৱাত সহায় কৰিব নমস্কাৰ